নমস্কাৰ বন্ধুসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। এই ভিডিঅ'ত আমি জানিম কেনেদৰে আমি এটা ইনকিউবেটৰ মেচিন ঘৰতে বনাই ল'ব পাৰোঁ অতি কম খৰচতে। আৰু আপোনালোকে এই মেচিনটো পলিট্ৰি ফাৰ্ম আৰু তেনেকুৱা ফাৰ্মিঙত ইউজ কৰিব পাৰে বা নিজে ঘৰতে কণী কালেকশ্যন কৰি পেলাই ডিম কালেকশ্যন কৰি আপোনালোকে ঘৰতে ডিম ফুটাব পাৰে। তো বলক পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, আপোনালোকক যদি ইনকিউবেটৰ মেচিনৰ প্ৰয়োজন হয় তেতিয়াহ'লে মোৰ লগত যোগাযোগ কৰিব। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নম্বৰটো দিয়া থাকিব, তাত আপোনালোকে অনলি মেছেজ কৰিব, কোনেও কল নকৰে। যাতে আপোনালোকক দৰকাৰ হ'লে আপোনালোকে মেছেজ কৰিব পাৰে। ইনকিউবেটৰটো বনাবৰ কাৰণে আমাক দুটা প্লেন শ্বীটৰ প্ৰয়োজন হ'ব। এটা হৈছে এইটো আৰু আনটো হৈছে এইটো। এইটো অলপ সৰু হয়। ইয়াৰ উচ্চতাটো হৈছে 2 ফুট আৰু দীঘলটো হৈছে 7.5 ফুট আৰু এইটোৰ উচ্চতা হৈছে 2 ফুট আৰু দীঘলটো হৈছে 8.5 ফুট। ইয়াৰ হাফ ফুটৰ ডিফাৰেঞ্চ আছে। তো ইয়াৰ ভিতৰত দেখিবলৈ পাইছে এখন জালি হয়। এখন ট্ৰে বহুৱাব লাগিব। ট্ৰে এখন হ'ব। ট্ৰেখন আমি এনেদৰে বনাই লৈছোঁ। চাইকেলৰ চকা বা তেনেকুৱা চকা লৈ পেলাই মাজত এনেদৰে কাঠ দি আমি ট্ৰেটো বনাই লৈছোঁ আৰু নেট দি দিয়া আছে যাতে বস্তুটো হেভি হয়। তো এফালে এখন ফেন লগাব লাগিব। আপোনালোকে দেখিবলৈ পাইছে ফেনখন। তো এনেদৰে তলত এনেদৰে বস্তা পাৰি দিব। এনেদৰে বস্তা বা পলিথিন পাৰি দিলে বেষ্ট হয়। পলিথিন পাৰি দিব আৰু চাব যাতে কেঁচা মাটি হ'লে এনেদৰে তলত দিয়া পলিথিন বা হেৰিটো ভালকৈ পাৰি দিব আৰু পকা হ'লে ইমান অসুবিধা নাই। এনেদৰে পাৰি দিলেই হ'ল। মাজত এনেকৈ ট্ৰে এখন সোমোৱাই দিব আৰু ইয়াৰ ওপৰত এই ডাঙৰ প্লেন শ্বীটটো আমি বহুৱাই দিম। তো বলক বহুৱাই যোনটো আছে ডাঙৰ প্লেন শ্বীটটো আমি ইয়াত এনেদৰে মিলাই ল'ব। আপোনালোকে এনেদৰে বহুৱাই দিব। আপোনালোকে দেখিবলৈ পাইছে এইটো এনেদৰে বহুৱাই দিয়া হ'ল আৰু এই ফাকটো যোনটো এইটো 1 ইঞ্চি বা 2 ইঞ্চি যিকোনো এটা আপুনি দিব পাৰে। ইয়াত আমি তুঁহগুৰি ভৰাম বা কাঠৰ গুৰি ভৰাম, যিকোনো এটা ভালেই হ'ল। আপোনালোকৰ চইচ আপোনাৰ ওপৰত ডিপেণ্ড কৰিব। এই জালিখন দেখিছে, জালিখনৰ তলত আমি তুঁহগুৰি ভৰাই দিম 2 ইঞ্চি। এই জালিখনৰ উচ্চতা হৈছে 3 ইঞ্চি, উচ্চতাটো 3 ইঞ্চি। ইয়াৰ তলত আমি 2 ইঞ্চি তুঁহগুৰি ভৰাই দিম। তো বলক পটাপট সেইখিনি কৰি লওঁ। ভৰাবৰ কাৰণে আপোনালোকে এনেকুৱা এখন ডাঠ কাগজ আৰু এনেকুৱা এখন থাল এখন ব্যৱহাৰ কৰিব পাৰে। তো কেনেকৈ ব্যৱহাৰ কৰিব বলক দেখুৱাই আছোঁ। মাস্ক এখন নিশ্চয় ইউজ কৰিব, তেতিয়াহে আপোনালোকৰ মানে চৰ্দি তৰ্দি লাগি যাব পাৰে ধূলিটো সোমাই পেলাই। তো বলক। তো আমি তুঁহগুৰিয়ে এইটো ফিল আপ কৰি ল'লোঁ। তো আপোনালোকে দেখিব পাইছে তুঁহগুৰি পূৰা ওপৰত ফিল আপ কৰি আছে আৰু এনেকুৱা কাপোৰ এখনে আপোনালোকে ঢাকি দিব ওপৰটো। তাৰপিছত ট্ৰেখনৰ তলিটো আপোনালোকে ট্ৰেখন আছিলে 4 ফুট ট্ৰেখন আছিলে 4 ইঞ্চি ওখ আৰু আমি 2 ইঞ্চিমান তুঁহগুৰি ভৰাই দিছোঁ তলত ট্ৰেখনৰ তলত। তাৰপিছত দৰকাৰ হ'ব এনেকুৱা এখন প্লাইবৰ্ড, যিখনৰ দীঘটো হৈছে 3 ফুট আৰু প্ৰস্থটো হৈছে 1 ফুট। এনেকুৱা এখন প্লাইবৰ্ড আপুনি ইনকিউবেটৰটোৰ ওপৰত দিব লাগিব। ইয়াৰ পৰা ইমানমানলৈকে আপোনালোক প্লাইবৰ্ডখন থাকিব। একদম মাজভাগত পৰাকৈ এনেকৈ এটা হোল্ডাৰ লগাব লাগিব। এইটো ফেন হোল্ডাৰ এটা আছিলে, সেইটো সৈতে এটেচ কৰি মই লগাই দিছোঁ। ইয়াত আপুনি DC বাল্ব এটা লগাব পাৰে বা আপোনালোকৰ ভিতৰখন চাবৰ কাৰণে যিকোনো এটা লাইট লগাব পাৰে। মই লগাই দিছোঁ। এইটো 12 ভল্টৰ লাইট হয়। আৰু আমাক ইনকিউবেটৰটোৰ ভিতৰত ভাল হেচিং ৰেট পাবৰ কাৰণে এনেকুৱা এখন ফেন দৰকাৰ হ'ব। এনেকুৱা মই ফেনখন লগাই দিছোঁ আৰু
আপোনালোকৰ প্ৰয়োজন হ'ব কণ্ট্ৰলাৰটো মই নিজে বনোৱা হয় এই সাৰ্কিটখন আপোনালোকে কিনিবলৈ পাব এখন 1600 মান ল'ব মই 1600 মানত কিনিছো অনলাইন পাৰচেজ কৰিছো আপোনালোকেও কৰিব পাৰে বাকি এখিনি পিছত বুজাই দিম বেলেগ এটা ভিডিঅত গুটেখিনি এটাচ কৰি আপোনালোকক দেখুৱাই আছো এনেকৈ প্লাইবোৰ্ডখন ওপৰত দি দিব আৰু এটো আমাৰ কণ্ট্ৰলাৰটো কানেকচনখিনি আপোনালোকক বুজাই দিম বাৰু আৰু ইয়াত লাগিব আপোনালোকৰ এখন গ্লাছ লাগিব গ্লাছখন আপোনাক দেখুৱাই আছো গ্লাছ দি দিব এখন আপোনালোকে কাটি ল'ব পাৰে গ্লাছখনৰ দিকপষ্টটো কৈছো দিকটো হৈছে 3 ফুট এটো হতি সমানে এটো অকমান বেছি ডাঙৰ আহিলে মোৰ দোকানে অলপ ডাঙৰ দেখিছে আপোনালোকে এটো দিকটো 3 ফুট আৰু পষ্টটো 1 ফুট আছে তো এইটোৱে আৰু ভিতৰৰ কানেকচনখিনি মই কৈ আছো ইনকুবেটৰৰ কানেকচনখিনি বুজাই দিছো প্ৰথমতে গ্লাছখন অতৰাই লম আপোনালোকক সকলোখিনি ভালদৰে বুজাই দিয়া হ'ব তো শেষলৈকে ভিডিঅটো চাই থাকক ইয়াত এটা বাল্ব লগাইছো যিটোৱে হিটটো দিব আৰু ইয়াত এটা ডিসি বাল্ব দিয়া আছে ডিসি লাইট দিয়া আছে আৰু 12 ভোল্টত চলা লাইট এটো ভিতৰখন চাবৰ কাৰণে লগোৱা হৈছে ইয়াত আপোনালোকে এখন ফেন দিব লাগিব আৰু এডাল সেন্সৰ যেটো ভিতৰৰ সকলোখিনি ইয়াত কন্ট্ৰল কৰিবৰ কাৰণে সেন্সৰটো দিয়া হৈছে তাৰ পাছত আপোনালোকক বুজাই আছো এইটো হৈছে কন্ট্ৰলাৰটো এডাল কানেকচন কৰিছো আমি ফেনৰ কাৰণে আৰু এইটো হৈছে ডিসি বাল্বটোৰ কাৰণে এইটো ইয়াৰ এটা সুইচ দিয়া হৈছে ফেনখনৰ কাৰণে এইটো আপোনালোকে দেখিছে ফেনখন চলি আছে এইটো সুইচ ফেনখনৰ কাৰণে দিয়া হৈছে তাৰপিছত এইটো সুইচ দিয়া হৈছে ডিসি বাল্বটো জ্বলিবৰ কাৰণে এইটো জ্বলি আছে আপোনালোকে ধৰিব পৰা নাই এই লাইটটো ইয়াত ডিসি লাইটটো দিয়া হৈছে তাৰপিছত ফেনখন এফালে ভিতৰখিনি সকলোবিলাক সমান কৰি ৰাখিবৰ কাৰণে হিউমিডিটি আৰু আৰ্দ্ৰতা দুইটা সমান কৰি ৰাখিবৰ কাৰণে ফেনখন দিয়া হৈছে তাৰপিছত এই কোনতে আপোনালোকে প্লাইবোৰ্ডখন ফুটা কৰিব লাগিব এফালে এটা হোল কৰিব লাগিব এটো হিটিং বাল্বটোৰ কাৰণে এটো ইয়াত হোল কৰিব লাগিব তাৰপিছত এটা হোল কৰিব লাগিব ইয়াত আৰু ইয়াৰ কন্ট্ৰলাৰটোৰ ভিতৰত এটা বেটাৰী আছে ভিতৰত থকা বেটাৰীটোৱে ফেনখন আৰু ইয়াত এটা লাইট দিয়া হৈছে এই লাইটটো কেন্ডেল ডিমবিলাক কেন্ডেলিং কৰিবৰ কাৰণে দিয়া হৈছে সেই লাইটটো ইয়াত দুটা সুইচ দিয়া আছে এটা সুইচে ফেনখন কৰিব আৰু আনটো সুইচে কেন্ডেলিং লাইটটো জ্বলিব এইটো সুইচে আপোনাৰ ডিসি বাল্ব যোনটো হেতু জ্বলিব আৰু বাহিৰত এটা 12 ভোল্টৰ বাল্ব দিয়া আছে 12 ভোল্টৰ বেটাৰী দিয়া হৈছে এই বেটাৰীটোৱে 12 ভোল্টৰ লাইটটো জ্বলাব ভিতৰখন চাবকে ইমান ৰাফ ইউজ নহয় এটো বেটাৰী সেইকাৰণে ইমান টেনচন ল'ব লগা নাই কাৰেণ্টটো থাকিলেতো ঠিকই থাকিব লাইটটো ইমান বেছি দেৰিলৈ অফ হৈ নাথাকে আপোনালোকে ডিসি বাল্বটো নিদিলেও হয় আপোনালোকৰ কথা তাৰ পাছত এই লাইটটো চাৰ্জ দিবৰ কাৰণে আমি সোলাৰ চাৰ্জ দিবৰ কাৰণে এটা কানেকচন কৰিছো এনেকুৱা এটা আপোনালোকে মেল পিন ল'ব লাগিব আৰু ইয়াত এটা ফিমেল পিন লগোৱা হৈছে এই ফিমেল পিনটোত আপোনালোকে মেল পিনটো কানেক্ট কৰিব আৰু সোলাৰখন ৰ'দত দি দিব তেতিয়া চাৰ্জ হ'ব সোলাৰ চাৰ্জ হ'লে ইয়াত এটা ইন্ডিকেটৰ আছে এটো জ্বলি উঠিব আপোনালোকক দেখুৱাই দিছো এনে ধৰণে এটা ইন্ডিকেটৰ জ্বলিব ইয়াত চাৰ্জ দিলে এটি বেটাৰী লগাই আপোনাক দেখুৱাইছো ইন্ডিকেটৰটো ইয়াত এটা ফিমেল পিন দিয়া আছে আৰু ইয়াত মেল পিন দিয়া আছে বেটাৰীটো চাৰ্জ কৰিবৰ কাৰণে আৰু ইয়াৰ ভিতৰত যোনটো বেটাৰী আছে হেতু চাৰ্জ কৰিবৰ কাৰণে এফালে আউটপুটটা দিয়া আছে ইয়াত আপুনি বেটাৰীটো চাৰ্জ দিব পাৰে মোবাইল চাৰ্জাৰ হলে হ'ল বাকি এখিনি আৰু আপোনালোকে দুটা বস্তু কিমান কিনিব লাগিব বস্তু এটা দেখুৱাই আছো এনে ধৰণৰ এটা স্প্ৰে বটল কিনিব লাগিব কিহৰ কাৰণে আপোনালোকক কৈ আছো বাৰু আৰু এনেকুৱা এটা আপোনালোকে HTC 1 ল'ব পাৰে HTC 2 ল'ব পাৰে আপোনালোকে নেটত মাৰি দিলে মানে Amazon বা Flipkart যিকোনতে পাই যাব আপোনালোকে কিনি ল'ব পাৰে বেছি দাম নহয় এইটো 400-500 দামিও আছে আপোনালোকৰ চইচ যি লয় আৰু এনেকুৱা এটা পাত্ৰ বনাই ল'ব আপোনালোকে
পানীৰ পাত্ৰৰ মাজত, কাৰণ মাজত পানী থ'ব লাগিব, কুহুমীয়া গৰম পানী বা সেইখিনি বুজাই দি আছোঁ। নেক্সট চাই থাকক। ইনকুবেটৰটো অন কৰি দিয়া হৈছে। আপোনালোকে দেখিছে ইয়াত কণ্ট্ৰলাৰটো নাম্বাৰিং আহি আছে। ইয়াত 37.7 যেতিয়া হ'ব, 37.7ৰ ওপৰত যেতিয়া যাব এইটো অফ হৈ যাব, আৰু যেতিয়া 37.5ৰ ডাউন আহিব তেতিয়া লাইটটো আকৌ জ্বলি যাব। মানে হিটটো কণ্ট্ৰল কৰিবৰ কাৰণে 37.7ৰ ওপৰত যেতিয়া হিটিংটো হৈ যাব, হিটটো যেতিয়া বাঢ়ি যাব তেতিয়া অফ হৈ যাব লাইটটো, আৰু যেতিয়া 37.4 বা 5ৰ তলত আহিব তেতিয়া এইটো লাইটটো আকৌ জ্বলি যাব। এইটো ছেটিং কৰা আছে, আপোনালোকে মিলাই ল'ব পাৰে, কণ্ট্ৰলাৰটোতে মিলাই ল'ব পাৰে। ইয়াত আমি ফেনখন লগাই দিওঁ। ফেন দেখিছে, ফেনখন ঘূৰি গৈছে। LED বাল্বটো এতিয়া প্ৰয়োজন নাই। আৰু ভিতৰত আপোনালোকে দেখিছে ইয়াত এটা HTC 1 মিটাৰটো যোনটো সেইটো তাত লগাই দিয়া হৈছে। তাত হিউমিডিটি 79% হিউমিডিটি দেখুৱাই আছে, আৰু 28.9 চেলচিয়াছ হিটটো দেখুৱাই আছে, টেম্পাৰেচাৰটো দেখুৱাইছে। ইয়াত কিন্তু 30.76 তেনেকুৱা দেখুৱাই আছে। দুইটা আপোনালোকে মিলাই ল'ব। এতিয়া আপোনালোকক জাষ্ট দেখুৱাইছোঁ। আৰু মাজত এটা পানীৰ পাত্ৰ ৰখা হৈছে হিউমিডিটিৰ কাৰণে। হিউমিডিটিটো আপোনালোকে বঢ়াবৰ কাৰণে পানী পাত্ৰ ৰাখিব। যদি তেতিয়াও নাবাঢ়ে হিউমিডিটিটো, তেতিয়াহ'লে আপোনালোকে যেনেকৈ কৈছিলোঁ পানীৰ স্প্ৰে বটল এটা কিনিব লাগিব বুলি, সেই স্প্ৰে বটলটোৱে ছাইডত স্প্ৰে কৰি দিব। কেনেকৈ স্প্ৰে কৰিব দেখুৱাই আছোঁ। প্ৰথমতে গ্লাছখন আঁতৰাই ল'ব। আঁতৰাই ডিমখিনিৰ ওপৰত যাতে পানী নপৰে। এতিয়া ডিম দিয়া নাই, ডিমখিনি দিলে যিখিনি কণীখিনি আপোনালোকে ভিজাই নিদিব, তাত পানী যাতে পৰিব নোৱাৰে, সেইধৰণে আপোনালোকে কাণত এনেৰে স্প্ৰে কৰি দিব। আৰু তথাপিও যদি হিউমিডিটি নাবাঢ়ে আৰু বেলেগ প্ৰচেছে, সেইবিলাক মই নেক্সট ভিডিঅ'ত কৈ দিম। নেক্সট ভিডিঅ'ত এইখিনি কণ্ট্ৰলাৰ কেনেকৈ ফিটিং কৰে বা আৰু বহুতো কথা আছে, সেইখিনি আপোনালোকক বুজাই দিম। মাজত এইটো পানীৰ পাত্ৰ ৰখা হৈছে। আপোনালোকে কুহুমীয়া গৰম পানী দিলে ভাল হয়। যদি হিউমিডিটিটো ঠিকে আছে তেতিয়াহ'লে কুহুমীয়া গৰম পানী নিদিলেও হ'ল, ঠাণ্ডা পানী আপোনালোকে দিব পাৰে। হিটটো পাই এনেও নিজেই গৰম হৈ যাব। যদি বোলে হিউমিডিটি বেছি কৰি দিবলগীয়া হৈছে, তেনে ক্ষেত্ৰত আপোনালোকে কুহুমীয়া গৰম পানী দিব লাগে। হিউমিডিটি কিমান লাগিব বা টেম্পাৰেচাৰটো কিমান লাগিব সেইখিনি নেক্সট ভিডিঅ'ত আপোনালোকক বুজাই দিম। ইয়াৰ ছেকেণ্ড পাৰ্ট এটা আহি যাব, তেনেকুৱাত আপোনালোকক বতাই দিয়া হ'ব। বাকী এইখিনিয়ে। আৰু HTC 1টোত আপোনালোকে দেখিছে, HTC 1টো এনেদৰে কাণৰ ৰখাই দিব, আৰু বাকী এইখিনি ডিমখিনি দি দিব। হিউমিডিটি বেছি হৈ গ'লে কি কৰিব সেইটো কৈ আছোঁ। হিউমিডিটি বেছি হৈ গ'লে ইয়াৰ ওপৰত যিখন গ্লাছ থাকিব, গ্লাছখন অলপ ফাঁক কৰি দিব, অলপ পিছৰাই দিব, যাতে অক্সিজেনটো পায় আৰু হিউমিডিটিটো যাতে কমি যায় বেছি হৈ গ'লে। আপোনালোকে মাজৰ যোনটো পানী পাত্ৰ দিব সেইটো আঁতৰাই দিব, আৰু অকল আপোনালোকে ডিমখিনি ৰাখি দিব ইয়াতে ওপৰত। আৰু যেতিয়া আমাৰ কাৰেণ্ট নাথাকে তেতিয়া কি কৰিব লাগিব, তেনে ক্ষেত্ৰত আমি বেলেগ এটা পন্থা হাতত ল'ব লাগিব। কি কৰিব লাগিব সেইটো মই বুজাই দিছোঁ। আপোনালোকে হাৰিকেন ব্যৱহাৰ কৰিব, হাৰিকেন মানে লেম্প ব্যৱহাৰ কৰিব লাগিব। কেৰাচিনৰ লেম্প আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। যেতিয়া কাৰেণ্ট নাথাকে, ধৰি ল'লোঁ কাৰেণ্ট নাথাকে, আমি অফ কৰি দিছোঁ, আৰু যেতিয়া কাৰেণ্ট নাথাকে তেতিয়া আপোনালোকে এটা লেমৰ ব্যৱহাৰ কৰিব লাগিব। তেতিয়া লেমৰ ব্যৱহাৰ কেনেকৈ ধৰিব, লাইটটো অকণমান ছাইড কৰি দিব, আৰু মাজত অকল লেম্পটো মিডিয়ামত ৰখাই, জুইটো মিডিয়ামত ৰখাই পেলাই মাজত লেম্পটো দি দিব, আৰু লাইটটো কাণলৈ দি দিব। আৰু তেতিয়া এইটো কণ্ট্ৰলাৰে যেতিয়া কাম নকৰা হ'ব, তেতিয়া আমাৰ অকল এই HTC 1 বা HTC 2 এই মিটাৰটোৱেহে আমাক কামত দিব।
মানে এই মিটাৰটোৱেহে আমাক সঠিক টেম্পাৰেচাৰটো দেখুৱাব সেই সময়ত যেতিয়া কাৰেণ্ট নাথাকিব। আৰু ইয়াত যোনটো টেম্পাৰেচাৰ আৰু ওপৰত যোনটো টেম্পাৰেচাৰ দেখুৱাই আছিলে সেইটো খেলি মেলি হৈছিলে। সেইখিনি কেনেদৰে ছেটিং কৰে, কি কৰিব লাগে, সেইবিলাক নেক্সট ভিডিঅ'ত আপোনালোকক বতাই দিয়া হ'ব। এতিয়া লেম্পটো আঁতৰাই দিওঁ আৰু গ্লাছখন মাৰি দিওঁ। আৰু নেক্সট ভিডিঅ'ত আপোনালোকে ডিম কেনেদৰে দিব লাগে, কেনেদৰে পৰিচালনা কৰিব লাগে মেচিনটো, সেইখিনি সকলো বতাই দিয়া হ'ব। তো আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব, তেতিয়া আপোনালোকে বুজি পাব। মোৰ চেনেলটোৰ ইয়াত দেখুৱাই দিয়া আছে, ইয়াত লিখি দিয়া আছে। তো বন্ধুসকল, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো নিশ্চয় ক্লিক কৰক, তেতিয়া আপোনালোকে মই নতুনকৈ দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন লাভ কৰিব। চ' আজিলৈ বাই, থেংক ইউ ছ' মাছ।